নমস্কার মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক প্ৰীতি নিশা চেনেললৈ স্বাগতম। আজি মই তোমালোকলৈ লৈ আনিছো পোহৰৰ বাটেৰে আগবঢ়া গাঁওখনৰ দ্বিতীয় ভাগটো। পোহৰৰ বাটেৰে আগবঢ়া গাঁওখনৰ আমি প্ৰথম ভাগটোত আলোচনা কৰিলোঁ গাঁওখন কেনেদৰে পৰিৱেশ প্ৰদূষণত ভুগিছিলে আৰু পানীৰ নাটনিত ভুগি মানুহবোৰ হাহাকাৰ অৱস্থাত জীৱন নিৰ্বাহ কৰিব লগা হৈছিলে। চৰাই চিৰিকটি নোহোৱা হৈছিলে, ভূগৰ্ভৰ পানীৰ তলৰ স্তৰ পানীৰ স্তৰ তললৈ গৈছিলে, হয়নে? তাৰ পাছত শ্যামসুন্দৰ নামৰ এগৰাকী ব্যক্তিৰ প্ৰাণ প্ৰচেষ্টাত আকৌ গাঁওখন পুনৰ জীৱিত ৰূপ পাইছিলে। এতিয়া আমি তাৰে দ্বিতীয় ভাগত কিছু কথা আলোচনা কৰোঁ। এতিয়া চোৱা, আমাৰ দেশৰ বিভিন্ন ৰাজ্যত এতিয়াও কন্যা সন্তানৰ প্ৰতি বৈষম্যভাৱ পোষণ কৰা হয়। আমি ইয়াৰ আগৰ কেইটা পেৰেগ্ৰাফত কি পঢ়িছিলোঁ বাৰু, যে পাঠটোৰ জৰিয়তে আমি কি বুজিছিলোঁ, আমি পৰিৱেশ প্ৰদূষণৰ পৰা মুক্ত কৰিব লাগে, পৰিৱেশ গছ গছনি সংৰক্ষণ কৰিব লাগে, পানী সংৰক্ষণ কৰিব লাগে, গছ গছনি প্ৰতিপালন কৰি ডাঙৰ দীঘল কৰিব লাগে, প্ৰাকৃতিক পৰিৱেশৰ ওপৰত গুৰুত্ব দিয়া আগৰকেইটা খণ্ডত আমি দেখিবলৈ পাইছিলোঁ। ইয়াৰ পিছৰ খণ্ডটোত এতিয়া চোৱা, আমি দেখিবলৈ পাইছোঁ যে কইনা সন্তানক গুৰুত্ব দিয়া এই গাঁওখনত দেখিবলৈ পোৱা গৈছে, যে কইনা সন্তানৰ প্ৰতি বৈষম্যভাৱ আমাৰ দেশৰ বিভিন্ন ৰাজ্যত এতিয়াও আছে কিন্তু, হয়নে? আৰু সেইবাবে কি কৰে, কন্যা ভ্ৰূণ হত্যাৰ দৰে এটা অপৰাধমূলক কাম মানুহে কৰিবলৈ কুণ্ঠাবোধ নকৰে। এতিয়াও বহুতে কি কৰে, লিংগ পৰীক্ষা কৰায়, গৰ্ভধাৰ অৱস্থাত থকাতেই লিংগ পৰীক্ষা কৰায়, যদি কন্যা সন্তান হয় তেনেহ'লে গৰ্ভপাত কৰাব বিচৰা মানুহো আজি যুগতো আছে। মানুহ যিমানেই শিক্ষিত হৈছে তথাপিও কিন্তু সেইসমূহ কমি যোৱা নাই। সেইবাবে কোনো কোনো ৰাজ্যত কি হৈছে, ল'ৰা আৰু ছোৱালীৰ তাৰতম্যও দেখিবলৈ পোৱা যায়। সেইকাৰণে এই পিপালান্তি নামৰ গাঁওখনে যে কি আদৰ্শ দেখাইছিলে চোৱাচোন, কন্যা সন্তানৰ প্ৰতি কেতিয়াও ভেদভাৱ ৰখা নাছিলে এই গাঁওখনত। 2005 চনৰ পৰা যেতিয়া গাঁওখনৰ এটা নতুন দিশলৈ গতি কৰিলে, পৰিৱেশ প্ৰদূষণৰ পৰা মুক্ত হ'ল, বিশুদ্ধ খোৱা পানী পালে, হয়নে, তেতিয়া কি কৰিলে, কন্যা সন্তানৰ ওপৰতো মুখিয়াল কোন আছিলে, মুখিয়াল শ্যামসুন্দৰ পালিৱাল। শ্যামসুন্দৰ পালিৱালে কি কৰিলে, যে কইনা সন্তানৰ ওপৰতো সমানেই গুৰুত্ব প্ৰদান কৰিলে। আমি পাইছিলোঁ যে তাত সেই গাঁওখনত কন্যা সন্তান জন্ম হ'লে 111টা পুলি ৰুব লাগিছিলে, হয়নে? তাৰপিছত সেই গাঁওখনত তেখেত মুখিয়াল হোৱাৰ পিছত কিৰণ নিধি যোজনাৰ মাধ্যমেৰে 4টা নিয়ম বান্ধি দিছিলে। এতিয়া কন্যা সন্তানৰ ক্ষেত্ৰতো 5-6টামান নিয়ম তেখেতে বান্ধি দিছে তেওঁ মুখিয়াল হিচাপে। প্ৰথমটো নিয়ম চোৱাচোন, যে গাঁৱৰ কোনো লোকেই কন্যা ভ্ৰূণ হত্যা কৰিব নোৱাৰিব, কোনোৱেও কেতিয়াও 1 নম্বৰ নিয়ম বান্ধি দিছিলে, কন্যাৰ ভ্ৰূণ হত্যা কৰিব নোৱাৰিব। তাৰপাছত চোৱা, 2 নম্বৰতে ছোৱালীখিনিক যেনেদৰে তুলি তালি ডাঙৰ দীঘল কৰে, ঠিক তেনেদৰে ছোৱালী জন্ম হওঁতে যেতিয়া 111টা গছপুলি ৰুৱে, সেই গছপুলিকেইটাকো ছোৱালীজনীক যেনেদৰে তুলি তালি ডাঙৰ দীঘল কৰে, গছপুলিকেইটাকো তেনেদৰেই প্ৰতিপালন কৰিব লাগিব, 2 নম্বৰ নিয়ম বান্ধি দিছিলে। আৰু 3 নম্বৰ নিয়মটো হ'ল যে ছোৱালীক শিক্ষাৰ পৰা বঞ্চিত কৰিব নোৱাৰিব। 4 নম্বৰ নিয়মটো চোৱা, কোনো পৰিস্থিতিতে ছোৱালীক বাল্য বিবাহ সম্পন্ন কৰাব নোৱাৰিব। আৰু 5মতে চোৱা, ছোৱালীৰ বাবে বেংকত থোৱা 31,000 টকা পঢ়া শুনা বা বিয়াৰ বাদে অন্য কোনো কামত তেওঁলোকৰ মাক দেউতাকে খৰচ কৰিব নোৱাৰিব। আৰু শেষত চোৱা, ছোৱালীৰ জন্মৰ সময়ত ৰোৱা গছপুলিবোৰ গাঁৱৰ সম্পত্তি হ'ব। প্ৰতিঘৰ মানুহে যেতিয়া নিজৰ ঘৰত এজনী ছোৱালী জন্ম হয় তেতিয়া 111টা গছপুলি ৰোৱা, মই আগৰ ভিডিঅ'টোত তোমালোকক বুজাইছোঁ, গছপুলি ৰোৱা এই পিপালান্তি গাঁৱৰ মুখিয়ালে এটা নিয়ম বান্ধি দিছিলে, হয়নে? সেই গছপুলিসমূহ যে মানুহঘৰে ৰুব, সেই সম্পত্তিসমূহ তেওঁলোকৰ নিজৰ নহয়, সেই গছপুলিসমূহ তেওঁলোকৰ গাঁৱৰ সম্পত্তি। এই 1খন ষ্টাম্প পেপাৰত এই নিয়মৰ চুক্তিৰ স্বাক্ষৰ কৰি প্ৰতিশ্ৰুতি দিবলগীয়া হয় গাঁৱৰ ৰাইজে। এই 6টা নিয়ম মুখিয়ালজনৰ আগত প্ৰতিশ্ৰুতি কৰি চুক্তিত স্বাক্ষৰ কৰি তেওঁ দিব লাগে। নিয়মকেইটা নিশ্চয় তোমালোকৰ মনত ৰৈছে। তাৰপাছত চোৱা, পিপলান্তি গাঁৱত এতিয়া কি আছে, 8,000ৰো অধিক লোক আছে বৰ্তমান, 8,000ৰো অধিক লোক আছে। গাঁওখনে কিমান উন্নতি কৰিলে, কিমান পৰিৱৰ্তন কৰিলে চোৱাচোন, শ্যামসুন্দৰ পালিৱালে, হয়নে? এতিয়া প্ৰতি বছৰে 100ৰো অধিক সেই গাঁওখনত শিশু জন্ম হয়,
মানে 8000 যেহেতু মানুহ আছে, এশৰো অধিক শিশু জন্ম হয় আৰু সেই এশৰ ভিতৰত প্ৰায় আধা সংখ্যক ছোৱালী জন্ম হয়। আৰু ছোৱালী জন্ম হোৱাৰ লগে লগে কি হয়, প্ৰতিজনী ছোৱালীৰ জন্মৰ আনন্দ, আৰু আৰু এটা কথা তোমালোকক মই ক'ব পাহৰিছোঁ, আমাৰ যেতিয়া কি হয় ছোৱালী জন্ম হ'লে আমাৰ মানুহে সাধাৰণতে বেয়া পায় হয়নে, কিন্তু পিপল আণ্টি গাঁৱত এটা আনন্দমুখৰ পৰিৱেশ সৃষ্টি হয় আৰু তাত দুখ কৰাৰ পৰিৱৰ্তে ছোৱালী জন্ম হ'লে আনন্দ কৰে। আৰু সেই এশ যে এঘাৰটা গছপুলি ৰুৱে, তাৰ পাছত যাৰ ঘৰত ছোৱালী জন্ম হ'ল, গাঁৱৰ ৰাইজে প্ৰতি ঘৰৰ পৰা পইচা তুলি 21,000 টকা তোলে আৰু 10,000 টকা সেই গৃহস্থৰ পৰা লৈ 31,000 টকা ছোৱালীজনীৰ নামত বেংকত থয়। সেই টকা কেৱল ছোৱালীজনী বিয়াৰ সময়ত, পঢ়া শুনা কৰি শেষ হোৱাৰ পিছত বিয়াৰ সময়তহে বেংকৰ পৰা উঠাব পাৰিব, তাৰ আগতে বেলেগ কোনো কাৰণত ঘৰৰ মানুহে খৰচ কৰিব নোৱাৰিব। তাৰো নিয়ম বান্ধি দিছে কোনে, মুখিয়াল শ্যামচন্দ্ৰ পালিৱালে। গতিকে সেই টকাখিনি ছোৱালীজনী যেতিয়া উপযুক্ত হৈ উঠে তেতিয়াহে উলিয়ায়, তেতিয়া হয়গৈ কিমান জানানে, সেই টকাৰ ফিক্সড ডিপজিট কৰি ৰখা হয়, যেতিয়া উপযুক্ত সময় হয় লাখৰো অধিক হৈ যায়, ফিক্সড ডিপজিট কৰি ৰাখে যে টকাখিনি, আৰু সেই তেতিয়ালৈকে তেওঁ ছোৱালীজনী জন্ম হওঁতে ৰোৱা 111 জোপা গছপুলি পৈণত গছ এজোপাত পৈণত হৈ উঠে, হয়নে, কি হয় গছপুলি পূৰ্ণাংগ গছলৈ ৰূপান্তৰিত হয়, আৰু সেই গছজোপাৰ তেতিয়াৰ কিন্তু মূল্য হৈ গৈ 1,11,00,000, কাৰণ যিবোৰ গছ ৰুৱে এইবোৰ উন্নত প্ৰজাতিৰ গছ ৰুৱে, গতিকে সেই গছজোপাৰ ছোৱালীজনী ডাঙৰ হৈ যোৱাৰ লগতে গছপুলিবোৰ যত্ন কৰি ডাঙৰ দীঘল যেনে কৰে, সেইকাৰণে সেই গছজোপাৰ মূল্য হৈ গৈ তেতিয়া 1,11,00,000। কিন্তু সেইখন গাঁৱৰ মানুহে, পিপল আণ্টি গাঁৱৰ মানুহে সেই মূল্যটোতকৈ অক্সিজেনৰ মূল্য বেছি বুলি ভাবি সেই গছসমূহ কিন্তু বিক্ৰী নকৰে বা সেই গছসমূহ বেছি যতনে সযতনাইহে ডাঙৰ দীঘল কৰি আছে বা সযতনাই ৰাখিছে। আৰু কি কৰিছে, ৰাখী বন্ধনৰ দিনা গাঁৱৰ ছোৱালী বোৱাৰীসকলে সেই গছবিলাকত গৈ ৰছী বান্ধে, তেনেদৰে গছ আৰু মানুহৰ মাজত এটা গভীৰ সম্পৰ্ক হৈছে, প্ৰকৃতি আৰু মানুহৰ মাজত এটা গভীৰ সম্পৰ্কও সেইখন গাঁৱত, পিপলান্তি নামৰ গাঁওখনত গঢ়ি উঠিছে। এতিয়া চোৱা, 2005 চনৰ পৰা যেতিয়া পিপলান্তি গাঁৱৰ মানুহে কন্যা সন্তান জন্ম হ'লেই 111,000 টা মূল্যৱান প্ৰজাতিৰ গছপুলি ৰোপণ কাম আৰম্ভ কৰিছে, তেতিয়াৰ পৰাই গাঁৱত সুদিন আৰম্ভ হ'ল। লাহে লাহে গাঁওখন সেউজীয়া হ'বলৈ ধৰিলে, গছ গছনিৰ সংখ্যা বৃদ্ধি পালে, চৰাই চিৰিকটিবোৰ আগমন হ'ল, বিশুদ্ধ বতাহ পালে, মানুহে বিশুদ্ধ পানী পালে, নৈ হ্ৰদ জলাশয়বোৰ পানীৰে পৰিপূৰ্ণ হ'বলৈ ধৰিলে, গছ গছনি হোৱাৰ কাৰণে বৰষুণ আহিলে হয়নে, আৰু পানীৰ স্তৰ ভূগৰ্ভৰ পৰা কিছু ওপৰলৈ আহিল, আৰু তেতিয়াৰ পৰা মানুহৰ কি হ'ল, সুখ সমৃদ্ধি বাঢ়ি আহিল, সেইখন গাঁৱত সুখৰ দিন আৰম্ভ হ'ল। কাৰণ আগতে কি হৈ আছিলে, যে বৃহৎ খনিবোৰ আছিলে মাৰ্বল পাথৰৰ কাৰণে, খনিবোৰ হোৱাৰ কাৰণে এই প্ৰাকৃতিক, লাহে লাহে প্ৰাকৃতিক প্ৰদূষিত হৈ গৈছিলে প্ৰাকৃতিক পৰিৱেশটো, হয়নে, মানুহৰ হাহাকাৰ অৱস্থা হৈছিলে। মই প্ৰথমটো ভিডিঅ'ত তোমালোকক বুজাইছিলোঁ এই পিপলান্তি গাঁওখন কেনেকুৱা ধৰণৰ পানীৰ অভাৱত ভুগিছিলে, খেতি পথাৰ নোহোৱা হৈছিলে, চৰাই চিৰিকটি গুচি গৈছিলে, গছ গছনি নোহোৱা হ'ল, বৰষুণ নোহোৱা হৈছিলে, মাটিৰ উৰ্বৰতা শক্তি হ্ৰাস পাইছিলে, মই এইখিনি কথা প্ৰথমটো ভিডিঅ'ত তোমালোকক বুজালোঁ। আৰু যেতিয়া এই শ্যামচন্দ্ৰ পালিৱান মুখিয়াল হৈ এই 2005 চনত যেতিয়া এই গছপুলি ৰোপণ কাৰ্য প্ৰথমে আৰম্ভ কৰিলে, তেতিয়াৰ পৰা ভাল দিন সেই গাঁওখনলৈ আহিবলৈ ধৰিলে। আৰু এতিয়া চোৱা, এতিয়া পিপলান্তি গাঁৱত থকা বিভিন্ন প্ৰজাতিৰ চৰাই চাবলৈ প্ৰতি বছৰে বিভিন্ন মানুহ আহে। সেই গাঁওখনত যিহেতু গছ গছনি ভৰপূৰ হৈ গ'ল, তেতিয়া কি হ'ল, বৰষুণ আহিবলৈ ধৰিলে, প্ৰাকৃতিক পৰিৱেশ সুন্দৰ হ'ল, চাফ চাফা কৰি ৰাখিবলৈ ল'লে, তেতিয়া তাত বিভিন্ন প্ৰজাতিৰ চৰাই থাকে আৰু সেই চৰাইসমূহ চাবলৈ বিভিন্ন ঠাইৰ পৰা মানুহৰ আগমন হ'বলৈ ধৰিলে। আৰু কি কৰিলে, গৱেষকৰ দল আহিবলৈ ধৰিলে, তথ্যচিত্ৰ নিৰ্মাতা, চিনেমা নিৰ্মাতাসকলো তালৈ আগমন ঘটিবলৈ ধৰিলে। চৰকাৰৰ তৰফৰ পৰা সেই গাঁওখনত বিদ্যালয় স্থাপন কৰি দিলে, চৰকাৰে সুবিধা দিছে হয়নে, পঞ্চায়তৰ কাৰ্যালয় গঠন কৰি গৃহ নিৰ্মাণ কৰি দিলে, অংগনাবাড়ী কেন্দ্ৰ স্থাপন কৰিলে, সেইবোৰ লৈ তেওঁলোকে চৰকাৰৰ
ওচৰলৈ যোৱা নাই। চৰকাৰৰ লোকে নিজেই আহি যি যি সমস্যা আছে সেইবোৰ বুজ লৈ সমাধান কৰি দিছে। তেওঁলোকে কিন্তু তেওঁলোকৰ যিবোৰ সমস্যা আছিল সেইবোৰ সমস্যালৈ তেওঁলোকে চৰকাৰৰ ওচৰলৈ যোৱা নাই। তেওঁলোকে নিজৰ গাঁওখনৰ মানুহৰ মাজতে একেলগে হাতে হাত মিলাই কঠোৰ পৰিশ্ৰম কৰিলে, গছ পুলি ৰুলে, হয়নে, পানী সংৰক্ষণ কৰিলে। আগৰ ভিডিঅ'ত তোমালোকক বুজাইছোঁ মই, খেতি পথাৰ কৰি নিজৰ প্ৰয়োজন পূৰণ কৰিলে। যেতিয়া সকলো ফালৰ পৰা হৈ আহিল, চৰকাৰে নিজে নিজে তেওঁলোকৰ সমস্যাসমূহ সমাধান কৰিবলৈ আগবাঢ়ি আহিল। আৰু বৰ্তমান ৰাজস্থান চৰকাৰৰ সকলো আঁচনি সেইখন গাঁৱত সফল ৰূপায়ণ হৈছে। এতিয়া চোৱা, 2007 চনত তেতিয়াৰ ৰাষ্ট্ৰপতি ডক্টৰ APJ আব্দুল কালামে পিপলান্তি গাঁৱক ৰাষ্ট্ৰপতি পুৰস্কাৰ প্ৰদান কৰিলে। চৰকাৰী আঁচনিসমূহ সফল ৰূপায়ণৰ বাবে পিপলান্তি গাঁৱে কি পালে, ৰাষ্ট্ৰপতি পুৰস্কাৰো পালে। 2015 চনত ভাৰত অভিযান, স্বচ্ছ ভাৰত অভিযান আৰম্ভ হৈছে, হয়নে, পিপলান্তি গাঁৱত। কিন্তু তাৰ আগৰ পৰাই স্বচ্ছ ভাৰত অভিযান নিজেই নিজে তেওঁলোকে আৰম্ভ কৰিলে। বাহিৰৰ পৰা অহা লোকসকলক গাঁওখনৰ কোনো ঠাই লেতেৰা কৰিব নোৱাৰে। বাহিৰৰ লোকে আহি গাঁৱত লেতেৰা কৰিব নোৱাৰিব, নিয়ম বন্ধা আছে। আৰু মুকলি স্থানত কোনেও শৌচ পাচাব কৰিব নোৱাৰিব। দেশখনৰ এইসমূহ কথা, এই নীতি নিয়মসমূহৰ কথা বাতৰি, কোনো এটা মাধ্যম নাই, কোনো এটা সংবাদ মাধ্যম নাই, বাতৰি কাকততে হওক, টিভিতে, সকলোতে প্ৰচাৰ, হয়নে। তাৰোপৰি ইউটিউব, ফেচবুক, টুইটাৰ আদি সামাজিক মাধ্যমবোৰতো পিপলান্তি গাঁৱৰ বিষয়ে যথেষ্ট তথ্য প্ৰকাশ পাইছে। গাঁওখনৰ বিধৱা মানুহ, শাৰীৰিকভাৱে অক্ষম মানুহ, এই সকলেও কিন্তু সেই গছপুলিসমূহ যত্ন লোৱাত যথেষ্ট সহায় কৰে। তাৰোপৰি আন এটা নিয়ম কৰিলে, গাঁওখনত যদি কোনোবা মানুহ মৃত্যু হয় তেতিয়াহ'লে সেই মৃত্যুৰ স্মৃতিস্বৰূপে 11টা গছপুলি ৰোপণ কৰে। ইউনিয়ন বেংক অৱ ইণ্ডিয়াই গাঁওখনৰ 300 ল'ৰা ছোৱালী পঢ়া শুনাৰ বাবে 60 লাখ টকা আগবঢ়ালে। ইমানখিনি যে নিজে নিজে কষ্ট কৰি গাঁওখন উন্নত কৰি তুলিলে, সেইকাৰণে ইউনিয়ন বেংক অৱ ইণ্ডিয়াও 300 ল'ৰা ছোৱালীক পঢ়োৱাৰ নিজে নিজে দায়িত্ব লৈ গাঁওখনলৈ সাহাৰ্য আগবঢ়াইছে। কিমান টকাৰে? 60 লাখ টকাৰে। গতিকে চোৱাচোন, এতিয়া আমি এই গাঁওখনৰ বিষয়ে পঢ়িবলৈ পাই নিজকে কেনেকুৱা লাগিছে বাৰু? ইমান এটা প্ৰাকৃতিক দুৰৱস্থাত জনসাধাৰণে ইমান কঠোৰ সংগ্ৰাম কৰি জীৱন নিৰ্বাহ কৰাৰ ফল পিছতো আমি কেনেদৰে নিজৰ গাঁওখন পুনৰ জীৱিত কৰি তুলিব পাৰিছে, সেইসমূহ আমি অনুপ্ৰেৰণা পাইছোঁ এই পিপলান্তি গাঁৱৰ পৰা, হয়নে। এতিয়া চোৱা শেষৰ পেৰেগ্ৰাফটো, আমাৰ বহুতেই প্ৰায় অভিযোগ আনে যে চৰকাৰ প্ৰশাসনে আদিয়ে আমাক একো নিদিয়ে, খেতি কৰিবলৈ পানীৰ অভাৱ। কিন্তু আমি কেৱল অভিযোগ কৰি হাত সাৱটি থাকিলেই নহ'ব, হয়নে। চৰকাৰে আমাক একো নিদিয়ে, খেতি কৰিবলৈ পানী নাই, কিন্তু চকুৰ আগতে মানুহে কয় নহয় যে 12 মাহত 13টা খেতি, কোনো লোকে 12 মাহত 13টা খেতি কৰি আছে। চৰকাৰে আমাক দিব দিব বুলি হাত পাতি থাকিলেই নহ'ব, আমি সেইসমূহ আদায় কৰি ল'ব জানিব লাগিব। সৰহভাগ লোকে চৰকাৰ বা প্ৰশাসনৰ মুখলৈ চাই কাম বন নকৰি জীৱন কটাব বিচাৰে, হয়নে। পানী নাই বুলি কোৱাতকৈ বৰষুণৰ পানী সংৰক্ষণ কৰি তাক পুনৰ ব্যৱহাৰ বাবে প্ৰচেষ্টা ল'লে, গছপুলি ৰোপণ কৰি প্ৰাকৃতিক ভাৰসাম্য ৰক্ষা কৰিলে বৰষুণ হোৱাৰ লগতে মাটিৰ উৰ্বৰতা শক্তিও বৃদ্ধি পায়। পিপলান্তি গাঁৱৰ মানুহে যদি চৰকাৰৰ মুখলৈ চাই থাকিল হয়, তাত আজি এটাও জীৱ জীয়াই নাথাকিল হয়। গছ গছনি নোহোৱাই হৈ গৈছিলে, জীৱ জন্তু গুচি, চৰাই চিৰিকটি উৰিয়ে গৈছিলে, হয়নে। তেওঁলোকে বৰষুণৰ পানী সংৰক্ষণ কৰিবলৈ শিকিলে, গছপুলি ৰোপণ কৰিলে, গছপুলিসমূহ যত্ন কৰিলে, নিজৰ প্ৰয়োজন পূৰণৰ বাবে খেতিপথাৰ খেতি কৰিবলৈ ধৰিলে। তেতিয়া লাহে লাহে চৰকাৰে তেওঁলোকক নিজেই নিজে সুবিধা দিবলৈ ধৰিছিলে, হয়নে। লগতে বৰ্তমান হোৱা পৰিৱেশ প্ৰদূষণো ৰোধ হ'ব। আমি যদি পানী সংৰক্ষণ কৰোঁ, আমি যদি গছপুলি ৰুওঁ, তেতিয়া কি হ'ব, তেতিয়া লাহে লাহে আমাৰ প্ৰাকৃতিক পৰিৱেশো প্ৰদূষণৰ পৰা মুক্ত হ'ব। গতিকে শ্যাম সুন্দৰ পালিৱাল আৰু পিপলান্তি গাঁৱৰ লোকে দেশৰ প্ৰতিজন নাগৰিকলৈ আহ্বান জনাইছে যে গছপুলি ৰোপণ কৰক, প্ৰতিপালন কৰক, কাম কাজ কৰক, তেতিয়া নিজেই বাস কৰা স্থানেই হৈ পৰিব স্বৰ্গ সদৃশ। ছাত্ৰ ছাত্ৰীসকল, নিশ্চয় বুজি পাইছা যে পিপলান্তি গাঁৱৰ মানুহে আমাৰ বাবে কি আহ্বান জনাইছে, হয়নে। এতিয়া ৰাজস্থানৰ আন আন ঠাইতো পিপলান্তি গাঁৱৰ আৰ্হি গ্ৰহণ কৰা হৈছে। আমাৰ ৰাজ্যতো যদি এই গাঁৱৰ আৰ্হি গ্ৰহণ কৰা হয়, তেতিয়া প্ৰকৃতিৰ ৰক্ষণাবেক্ষণৰ লগতে প্ৰতিখন গাঁৱেই সমৃদ্ধিশালী হৈ উঠিব। ছাত্ৰ ছাত্ৰীসকল, এই
পোহৰৰ বাটেৰে আগবঢ়া গাঁওখনৰ পৰাই আমি শিকিবলগীয়া বহুত আছে, হয়নে? যদি এই পাৰ্টিৰ পৰা আমি কি বুজিলোঁ বাৰু? মানুহে কৰিব নোৱাৰা কাম একো নাই, মানুহৰ অসম্ভৱ কাম সম্ভৱ কৰি তোলে যদি মানুহৰ মানসিকতাটো কি হয়, দৃঢ়তা, সুনিৰ্দিষ্ট পৰিকল্পনা, উদ্যম, সাহস থাকে আৰু লাগিব সকলোৰে সহায়ৰ হাত। অকলে একো কাম কৰিব নোৱাৰা, আমি যদি ৰাইজ হৈ আমাৰ যদি সুনিৰ্দিষ্ট পৰিকল্পনা থাকে, আমাৰ যদি মনত সাহস থাকে, উদ্যম থাকে, আগ্ৰহ থাকে, আমি অসম্ভৱকো সকলোৱে মিলিজুলি সম্ভৱ কৰিব পাৰোঁ। এই কথাটো আমাৰ পিপালান্তি নামৰ গাঁওখনে আজি কৰি দেখালে। আমাৰ দেশৰ বাবে আৰ্হি আমি সকলোৱে নিজৰ নিজৰ গাঁওখন এনেদৰে সমৃদ্ধিশালী কৰি তুলিবলৈ চেষ্টা কৰিব লাগে। তাৰ লগতে এই পোহৰৰ বাটেৰে আগুৱাই যাওঁ গাঁওখনে আমাক আৰু এটা বাৰ্তা প্ৰদান কৰিলে যে কোনো পিতৃ মাতৃয়ে ল'ৰা আৰু ছোৱালীৰ মাজত বৈষম্যতা ভাৱ আনিব নালাগে। ল'ৰা আৰু ছোৱালী সকলোৰে বাবে সমান, ল'ৰা ছোৱালীক সমান দৃষ্টিৰে চাই সমানেই সা সুবিধা প্ৰদান কৰিব লাগে। ছাত্ৰ ছাত্ৰীসকল, আজিলৈ ইমানেই। নিশ্চয় তোমালোকে পোহৰৰ বাটেৰে আগবঢ়া গাঁওখনৰ পাঠটো বুজি পাইছা, আৰু যদি কিবা বুজি পোৱা নাই মোক কমেণ্ট বক্সত সুধিব পাৰিবা। ধন্যবাদ।